নমস্কাৰ ভিডিওটো 2023 বৰ্ষত যিসকল ছাত্ৰ ছাত্ৰীয়ে HSLC পৰীক্ষাত অৱতীৰ্ণ হ'ব সেই ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে অতি জৰুৰী লগতে নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেও অতি জৰুৰী এইবাৰ যেহেতু কুৱেশ্যনৰ প্যাটাৰ্ন চেঞ্জ কৰা হৈছে গতিকে তোমালোকে এই ভিডিওটো শেষলৈকে চাবা কুৱেশ্যন প্যাটাৰ্নত এবাৰ নতুনকৈ সংযোজন কৰা হ'ল MCQ নতুনকৈ সংযোজন কৰা হ'ল VSA নতুনকৈ সংযোজন কৰা হ'ল SA নতুনকৈ সংযোজন কৰা হ'ল LA অৰ্থাৎ এইবিলাক আগতীয়াকৈ আছিলে কিন্তু এইবাৰ অকমান বহলভাৱে এই কামখিনি কৰা হৈছে ডিস্টিংক্টলি কৰা হৈছে MCQ বহুত দিয়া হৈছে এতিয়া HSLC Exam অৰ্থাৎ মেট্ৰিকত MCQ কেনেকুৱা ধৰণৰ আহিব বা MCQ বুলি ক'লে প্ৰকৃততে কি হয় তোমালোকে ভিডিওটোৰ জৰিয়তে কথাখিনি জানিবৰ কাৰণে সক্ষম হ'বা ভিডিওটোৰ জৰিয়তে কথাখিনি জানি ললে তোমালোকৰ পৰীক্ষাৰ কাৰণে প্ৰস্তুতি কৰিব সহজ হ'ব তেনেহলে আহাচোন কেইখনমান স্লাইড চাও আৰু এই স্লাইড কেইখনৰ জৰিয়তে MCQ VSA SA LA প্ৰকৃততে কি হয় আৰু সেই মানে ধৰণৰ কুৱেশ্যন বিলাক কেনেকুৱা ধৰণৰ হ'ব সেইটো জানিবৰ কাৰণে চেষ্টা কৰো আমাৰ ছাত্ৰ ছাত্ৰীসকল প্ৰথমতে আমি জানিব লাগিব MCQ মানে কি এই টাৰ্মটো যদি আমি নাজানো পৰৱৰ্তী পৰ্যায়ত আমি পৰীক্ষাত অসুবিধা হ'ব MCQ মানে হৈছে মাল্টিপল চয়েস কুৱেশ্যন অৰ্থাৎ ভালেগিটাও প্ৰশ্ন থাকিব তাৰ পৰা আমি শুদ্ধটো বাছিব লাগিব মই পৰৱৰ্তী পৰ্যায়ত তোমালোকক উদাহৰণ সহ বুজাই দিবৰ কাৰণে চেষ্টা কৰিম তাৰ পিছত হ'ল VSA তোমালোকৰ কুৱেশ্যনৰ VSA টাইপৰ কুৱেশ্যন আহিব এতিয়া VSA কুৱেশ্যন মানে কি VSA কুৱেশ্যন মানে হৈছে ভেৰি শৰ্ট এনসাৰ যিবিলাক কুৱেশ্যনৰ এনসাৰ অতি ছুটি হ'ব অতি চমু হ'ব সেইবিলাকক কি বুলি কোৱা হ'ব VSA কুৱেশ্যন তাৰ পিছত তোমালোকে চোৱা SA মানে কি SA মানে হৈছে শৰ্ট এনসাৰ টাইপ কুৱেশ্যন অৰ্থাৎ যিবিলাক কুৱেশ্যনৰ এনসাৰ শৰ্ট হ'ব মই VSA শৰ্ট VSA SA ইয়াৰ পাৰ্থক্যটো মই তোমালোকক কৈ আছো তাৰ পিছত হ'ল LA মানে হ'ল যিবিলাক কুৱেশ্যনৰ এনসাৰ লং হ'ব অৰ্থাৎ উত্তৰবিলাক দীঘল হ'ব তেনেকুৱা ধৰণৰ কুৱেশ্যন বিলাকক কি বুলি কোৱা হ'ব LA বুলি কোৱা হ'ব এতিয়া MCQ মানে প্ৰকৃততে কেনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকে জানিবৰ কাৰণে চেষ্টা কৰা চোৱা মই তোমালোকক এটা উদাহৰণ দিছো এইটো হৈছে এটা MCQৰ উত্তৰ MCQৰ এনেকুৱা ধৰণৰ মানে MCQ প্ৰশ্নবিলাক এনেকুৱা ধৰণৰ হ'ব এটা কি দেখিছে সম্পদৰ প্ৰধান ভাগ কেইটা তোমালোকৰ চাৰিটা অপচন আছে তোমালোকে চোৱা ইয়াতে তোমালোকৰ চাৰিটা অপচন আছে ক খ গ আৰু ঘ কত এটা খ দুটা গ তিনিটা ঘ চাৰিটা এটা উত্তৰটো কোনটো তোমালোকে নিশ্চয় জানা সম্পদৰ প্ৰধান ভাগ হৈছে তিনিটা কি কি হেগিটা প্ৰাকৃতিক সম্পদ মানৱ সম্পদ আৰু মানৱ সৃষ্ট সম্পদ তোমালোকৰ উত্তৰটো কি হ'ব গ তিনিটা গতিকে তোমালোকে যেতিয়া প্ৰশ্ন এনেকুৱা ধৰণৰ প্ৰশ্নটো পাবা বেকি একো লিখিব নালাগে প্ৰশ্ন নম্বৰটো দিবা আৰু উত্তৰ গ তিনিটা বুলি দিলা বস তোমালোকে 1 নম্বৰ পালা এয়া হৈছে MCQ মাল্টিপল চয়েস টাইপ কুৱেশ্যন তাৰ পিছত আহিল ভেৰি শৰ্ট এনসাৰ অতি চমু যিবিলাক প্ৰশ্নৰ উত্তৰ অতি চমু উত্তৰটো চোৱা প্ৰশ্নটো চাই লোৱা তোমালোকে সিপাহী বিদ্ৰোহ কেতিয়া হৈছিল আমি সকলোৱে জানো সিপাহী বিদ্ৰোহ 1857 চনত হৈছিল এতিয়া উত্তৰটো হ'ল সিপাহী বিদ্ৰোহ 1857 চনত হৈছিল বস ভেৰি শৰ্ট এক লাইনতে হ'ব মই তোমালোকে গোটেই বাক্যটো নিলিখি সিপাহী বিদ্ৰোহ কেতিয়া হৈছিল ডাইৰেক্ট 1857 চনত বুলি লিখিলেও উত্তৰটো পাবা নম্বৰটো পাবা কিন্তু পৰীক্ষাত তুমি এটা বাক্যত লিখিলে নম্বৰটো বেছি উত্তৰটো বেছি খুৱলা হয় যে কি 1857 চনত সিপাহী বিদ্ৰোহ হৈছিল বস এটো ভেৰি শৰ্ট এনসাৰ তাৰ পিছত চোৱা শৰ্ট এনসাৰ মানে হৈছে কেনেকুৱা ধৰণৰ প্ৰশ্নবিলাক হ'ব চোৱা তোমালোকে সম্পদ কাক বোলে এতিয়া সম্পদ কাক বোলে বুলি ক'লে তুমি এটা বাক্যত লিখিব নোৱাৰিবা সম্পদ কাক বোলে বুলি ক'লে তোমালোকৰ মিনিমাম দুটা বা তিনিটা বাক্য হ'ব মই কৈ কৰিছো চাবা সম্পদ কাক বোলে ক'লে কি এনেকুৱা ধৰণে লিখিব লাগিব যে কি যিবোৰ পৃথিৱীত পোৱা প্ৰত্যেকটো বস্তু বা সামগ্ৰী যিয়ে আমাৰ অভাৱ পূৰণ কৰিবৰ কাৰণে সক্ষম হয় সেই সকলোবোৰ বস্তু বা সামগ্ৰীকে সম্পদ বুলি কোৱা হয় চোৱা তোমালোকে এটা লাইনত নহল তোমালোকৰ কি লাগিল দুটা বা তিনিটা লাইন লাগিল এই দুটা বা তিনিটা লাইন লগা যিবিলাক প্ৰশ্নৰ উত্তৰ থাকিব সেইবিলাকক শৰ্ট এনসাৰ বুলি কোৱা হ'ব MCQ তুমি চাৰিটাৰ পৰা এটা বাছিব লাগিব ভেৰি শৰ্ট এনসাৰত তুমি অতি চমুকৈ এটা প্ৰশ্ন উত্তৰ লিখিলে হ'ব শৰ্ট এনসাৰত তুমি কি লিখিব লাগিব অকমান বহল কৰি এই দুটা বা তিনিটা লাইন লিখিব লাগিব তাৰ পিছত হ'ল লং এনসাৰ মানে হ'ল তোমাৰ মিনিমাম 2 পেজ বা 3 পেজৰ উত্তৰ এটা হ'ব 4 নম্বৰীয়া বা 3 নম্বৰীয়া মিনিমাম 4 নম্বৰ প্ৰশ্ন থাকিব এটা প্ৰশ্নটো চোৱা ভাৰত ত্যাগ আন্দোলনৰ বিষয়ে চমুকৈ লিখা
এতিয়া ভাৰত ত্যাগ আন্দোলন আমি জানো 1942 চনত হৈছিল আগষ্ট বিপ্লৱ বুলিও কোৱা হয় গতিকে এই যে ভাৰত ত্যাগ আন্দোলন তুমি এটা বাক্যত শেষ কৰিব নোৱাৰা বা দুটা তিনিটা বাক্যটো শেষ কৰিব নোৱাৰা মিনিমাম তোমাৰ 40টা 50টা বাক্য লিখিব লাগিব বা 20-30টা বাক্য লিখিব লাগিব যে কি ভাৰতবৰ্ষৰ স্বাধীনতাৰ ক্ষেত্ৰত আটাইতকৈ গুৰুত্বপূৰ্ণ এটি আন্দোলন হৈছে ভাৰত ত্যাগ আন্দোলন 1942 চনৰ আগষ্ট মাহত এই আন্দোলন হৈছিল এই আন্দোলনত বিভিন্ন ব্যক্তিয়ে এই সহযোগ কৰিছিল মহাত্মা গান্ধীয়ে কৰিম কিংবা মৰিম স্লোগানেৰে সকলোকে উদ্বুদ্ধ কৰিছিল এনেকুৱা ধৰণৰ তুমি লিখি গলা পৰৱৰ্তী পৰ্যায়ত এই আন্দোলন যদিও বিফল হৈছিল কিন্তু ভাৰতীয় জনসাধাৰণৰ মাজত এক ৰাজনৈতিক ধাৰা মানে বিদ্ৰোহী ধাৰা জগাই তুলিবৰ কাৰণে সক্ষম হৈছিল পৰৱৰ্তী পৰ্যায়ত 1947 চনৰ 15 আগষ্ট তাৰিখে ভাৰতবৰ্ষৰ স্বাধীনতা পাবৰ কাৰণে সক্ষম হ'ল এনেকুৱা ধৰণে লিখিব লাগিব 2 পেজ বা 3 পেজ এয়া হৈছে লং এনসাৰ গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে গম পালা MCQ মানে কি VSA মানে কি SA মানে কি আৰু LA মানে কি এতিয়া তোমালোকৰ অংক বিজ্ঞান সমাজ বিজ্ঞান আৰু সায়েন্স এই চাৰিটা সাবজেক্টত এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব তোমালোকে এনেকুৱা ধৰণে পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাবা আৰু মই পৰৱৰ্তী পৰ্যায়ত এদিন বা দুদিনৰ ভিতৰতে সমাজ বিজ্ঞান সাবজেক্টৰ শৰ্ট এনসাৰ আবা MCQ কেনেকুৱা ধৰণৰ আহিব সেই তাক ডিটেইলছ ভিডিও দিম তোমালোকে ষ্টুডেন্টস কুইন এছাম নামৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিব কাৰণে নাপাহৰিবা আৰু ভিডিওটো লগৰ বন্ধু বান্ধৱী সকললৈকে শ্বেয়াৰ কৰিবা ধন্যবাদ